নমস্কাৰ সকলোকে সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ সদায় মই ইয়ালৈ আহোঁ জয়ন্ত হাজৰিকা বুলি ক'লে আমাৰ সকলোৰে খুব ভাল লাগে তেওঁৰ গীতবিলাক আজি যেনেকৈ আমি মডাৰ্ণ ইণ্ডি মিউজিক শুনো নতুন নতুন ধৰণৰ গীত শুনো কিন্তু সেই গীতবিলাক যে এখন গীটাৰ লৈ সকলোৱে প্ৰেজেণ্ট কৰে এতিয়াও যেতিয়া আমি শুনো সেই গীতবিলাক কিন্তু আমাৰ জন্মৰো আগতে জয়ন্ত হাজৰিকাই তেতিয়াই কৰি থৈ গৈছিলে সেই ধুনীয়া ধুনীয়া গীতৰ কথা আৰু আজি মোৰ খুব ভাল লাগিছে লোপামুদ্ৰা মিত্ৰ ইয়াত আছে তেওঁৰ মই খুব ফেন তেওঁ যি ধৰণৰ সংগীত গায় জীৱনমুখী গীত বা জীৱনৰ লগত আজি তেওঁ যেনেকৈ হিট মাজাৰী ৰাগবীৰ ৰাগ সেই গানটো গালে সেই গানবিলাক বোধে তেওঁৰ যিটো কণ্ঠ যিটো উদ্যত কণ্ঠ যিটো খোলাকৈ তেওঁ গীত গায় সুন্দৰ গীত গায় সুন্দৰ কথাৰ গীত গায় তেনেকুৱা আৰ্টিষ্ট খুব কণ্ঠ চ' ফিউ আৰ্টিষ্ট এজ কেপেবল এণ্ড এজ আউটষ্টেণ্ডিং এজ ইউ ইন আৱাৰ কাণ্ট্ৰি এণ্ড উই আৰ চ' প্ৰিভিলেজ টু হেভ ইউ উইথ আছ এণ্ড থেংক ইউ চ' মাছ জয়ন্ত হাজৰিকা মোৰ জন্মৰ আগতেই ঢুকালে কিন্তু আজিও জয়ন্ত হাজৰিকা আমাৰ মডাৰ্ণ শিল্পী হিজ এ মডাৰ্ণ আৰ্টিষ্ট অফ আৱাৰ টাইমছ এণ্ড আই ৰিয়েলি থেংক মনীষা মিথু বৌ বুলি মাতোঁ মিথু বৌ ফৰ ইউ নো ট্ৰাইং চ' হাৰ্ড টু প্ৰিজাৰ্ভ হিজ হেৰিটেজ এণ্ড হিজ কাইণ্ড অফ মিউজিক এণ্ড হিজ কাইণ্ড অফ মিউজিক ইজ টুডেজ মিউজিক ইজ মডাৰ্ণ মিউজিক ইজ মডাৰ্ণ টুডে এণ্ড ইটছ গোইং টু বি মডাৰ্ণ ইন মেনি মেনি ডেকেডছ উইচ আৰ গোইং টু কাম চ' সদায় জয়ন্ত হাজৰিকা আমাৰ মাজত জীয়াই থাকিব কাৰণ তেওঁ এজন মডাৰ্ণ গণ শিল্পী থেংক ইউ চ' মাছ